Namaskar, Pratham Hongbar Hotel Studio at Mapapuri. Pratham to Khobar, breaking news. Rajya Bhinna Thait Pot in Ika Bidhonki Dhumuha Borohun. Anyanya Prantor Logote Mohanogoro to Dhumuhat Bistor Khyoti Haton Hoy. Bikhekoi Dhumuha Tosnosol, Bihu Pendel Homu, Dhumuha Uruai Nile Lotakhilor Bihu Monsol. Lotakhil Khelpotor Bihur Babe Thoka Dukan Puhar Homuhor, Biapok Khyoi Khyoti Hoy. Aji Lotakhil Bihur Antim Din Asil, Aji Asil Bihu Hamragir Protijogita. Obosse Mukoli Monsot Holeo, Bihu Hamragir Protijogita Onusthito Hobo Boli Itimote Bihu Committee Jonaise, Dhumuhat Khyoti Haton Chanmari Bihu Monso, okay, but of Bihu Monso, Kyoti Hadon Jose, our Potinika, what Moha Borokunot, Bistro Kyoti Jose, Bohuketa on Solot, right? Of Hino Prantot, Potinika, Bidonki to Moha Borokun, Ari to Moha Borokun or Follot, Ami, Jusanko Kisu de Kwasu Lotakil, Lotakilot, Edore, Hibble Pagas, as is here to Bihu Hamraki, Protizukita Asil, Aro, Edore Tosno, Sopol, Hangiporil Pendel, Tikanet Hornet, Sanmari, Bihu. Field or two, a K Poribek, the Hibula Pogose, Bihu Pendel Homuha, a K Poribek, the Hibula Pogose, Cable, Lotakilba, San Marie Bullion, Hoy, Bivino Prantot, is here to Bihu Onusan Onusito Hoyase, Titane Homote Potini Harpagoji, Tumuha Borokun Hall, Kate Humuha, Bistor Kyoti Haton Jose. Our Logote, Bihu Tony, Sohota, G Homo, Dukan Puhara, Silia Lotakil, Kalpotaramid, Risokisu de Kwaisu, G Homo, Dukan Puhara Sil, Hiao, Hompuner Pen, Osoho Gosep, Hangiporze, Aro Mukolimons of Holo, Hamragi Protizugita. Hey, Bohu Protakito, the Hamragi Protizugita, Hey Protizugita on Sito Hobobli, Zanibo Paragose Mohanogor, Dumuhan, Bistor Kyoti Haton Jose, Potini Harbagot, Dumuha Borokuna Hisil, Are, Bidonki, Dumuhat, Jotesto Kyoti Huabli, Zanibo Paragot, Amikisu Disanko, Emuto de Quasu, yeah, Lotakil, Kalpotor, G. Bihu, Onusito Hosil, Lotakil Bihu, Are Lotakil Bihu to the Hibale Pogose, Pry Homo, Dukan Puhar, Hompuner Pep Hangi, Tosnosoi Porse, Logote Bihu, Pendel of Hangi Porse. যথেষ্ট ক্ষতি সাধন হৈছে বিভিন্ন প্ৰান্ত চানমাৰিটো একে দৃশ্য দেখিবলে পোৱা গৈছে চানমাৰিটো চানমাৰি জি বিহু মঞ্চ কিয় সম্পূৰ্ণৰূপে ভাঙি পৰিছে কিন্তু লটাখিলত আজি যেতিয়া অন্তিমটো দিন আছিল আজি হামৰাগী প্ৰতিযোগিতা আছিল আৰু বহু প্ৰত্যাখিত এই হামৰাগী প্ৰতিযোগিতা কিন্তু দেখি জানিব পৰা অনুসৰি বা বিহু কমিটিৰ তৰফৰ পৰা ইতিমধ্যে জনায়েছে যে মুকলি মঞ্চত হলেও আজি প্ৰতিযোগিতা সেই প্ৰতিযোগিতা অনুষ্ঠিত কৰা হ'ব আজি কাপতি নিখৰ ভাগত এই ধুমুহা আহিছিল আৰু এই ধুমুহাই এদৰে যথেষ্ট ক্ষতি সাধন কৰিছে আমি এই মুহূৰ্তত লটাখিলৰ বিহু মঞ্চৰ দৃশ্য দেখুৱাইছো ভাঙি পৰিছে বিহু মঞ্চ বিহু পেন্ডেল ঠিক তেনে ধৰণে জানিব পৰা অনুসৰি ঘৰ দুৱাৰো যেহেতু যথেষ্ট ক্ষতি সাধন হৈছে অন্যান্য প্ৰান্তসমূহত আমি সেই সন্দৰ্ভত জনায়ে যাম পতি নিখাৰ ভাগত এই ধুমুহা বৰখন আহে আৰু যথেষ্ট ক্ষতি সাধন কৰে জানিব পৰা অনুসৰি যদি আমি লটাখিল কেলপথৰ লটাখিল বিহুৰ কথা কওঁ তেতিয়া হলে জানিব পৰা অনুসৰি বিহু কমিটিয়ে ইতিমধ্যে আমাৰ সাংবাদিকক জনায়েছে যে যে জি বিহু সামগ্ৰী প্ৰতিযোগিতা কিয়া নিশ্চিতভাৱে অনুষ্ঠিত হ'ব আজি বতৰে বিধি পঠালি দিছে এবেলি দেখিবলে পোৱা গৈছে যে জেনে ধৰণে মঞ্চ বিহু উদযাপন কৰা হৈছে বিভিন্ন প্ৰান্তত কিন্তু প্ৰায় প্ৰতিদিনে ধুমুহা বৰখন আহিছে আৰু আজি পতি নিখাৰ ভাগত যে ধুমুহা বৰখন আহি কিন্তু যথেষ্ট ক্ষতি কৰিছে এদৰে গছ উভালি পৰিছে বৃহৎ গছ উভালি পৰিছে ঘৰ দুৱাৰো যথেষ্ট ক্ষতি সাধন হৈছে বিদ্যুতৰ সংযোগ বিচ্ছিন্ন হৈ পৰিছে বিভিন্ন ঠাইত প্ৰকাণ্ড গছ উভালি পৰাৰ ফলত আৰু এইদৰে যথেষ্ট ক্ষতি হোৱা দেখিবলৈ পোৱা গৈছে মুকলি মঞ্চত কিন্তু বিহু সামগ্ৰী প্ৰতিযোগিতা পাতিব বুলি জানিব পৰা গৈছে আমি দৃশ্য দেখুৱাইছো লটাখিলৰ কিন্তু অন্যান্য প্ৰান্তৰ খবৰ আমি জনায়ে যাম কাৰণ অন্যান্য প্ৰান্তসমূহতো জানিব পৰা অনুসৰি যথেষ্ট ক্ষতি হৈছে আমি এই মুহূৰ্তত সুৰজিতৰ সৈতে সংযুক্ত হৈছো আমাৰ সাংবাদিক সুৰজিতে আমাক আৰু অধিক জনাব এই সন্দৰ্ভত সুৰজিত ধুমুহা পতি নিখাৰ ভাগত আৰু যথেষ্ট ক্ষতি হৈছে বিশেষকৈ লটাখিলৰ আজি বিহু সামগ্ৰী প্ৰতিযোগিতাও আছে সুৰজিত সুরজিত আমি হয় সুরজিত আমি জানিব বিচাৰিম যে যেহেতু যথেষ্ট ক্ষতি হৈছে পতি নিখাৰ ভাগত যে ধুমুহা আহিছে আজি বিহু সামগ্ৰী প্ৰতিযোগিতাও আছিল ইতিমধ্যে আপুনি জনায়েছে যে বিহু কমিটি সমূহে হ'ব বুলি জনায়েছে মুকলি মঞ্চতে বিহু সামগ্ৰী প্ৰতিযোগিতা সুরজিত হয় আপুনি ঠিকই কৈছে অনুষ্ঠিত হ'ব বিহু সামগ্ৰী প্ৰতিযোগিতা কিয়নো লটাখিল বিহুৰ ঐতিহ্যমণ্ডিত লতাখিল বিহুৰ নিজা এক গৰিমা আছে আৰু প্ৰতি বছৰে বিহু সম্ৰাজ্ঞী প্ৰতিযোগিতা অনুষ্ঠিত হৈ আহিছে কিন্তু প্ৰাকৃতিক দুৰ্যোগৰ ফলত মাজনিশা যি ভয়াৱহ বৰষুণ আৰু ধুমুহা আহিলে ফলস্বৰূপে আপোনালোকে দেখা পাই আছে লতাখিল খেলপথাৰ এই বিধ্বস্ত পৰিৱেশ দেখা পাই আছে মঞ্চ সম্পূৰ্ণৰূপে ভাঙি গৈছে আৰু ইতিমধ্যে যিসকল কলা কুশলী আছে তেওঁলোকে বৰ্তমান কামত বৰ্তমান তেওঁলোক এনেদৰে পুনৰ উঠি পৰি লাগিছে যাতে পুনৰ মঞ্চখন নিৰ্মাণ হৈ উঠক আমি কমিটিৰ যিসকল লোক আছে আমি তেওঁলোকৰ লগত আমি কিছু কথা পাতিব বিচাৰিম আমি তেওঁলোকৰ পৰা জানিব বিচাৰিম যে কিমান
সময় লাগিব মঞ্চ নির্মাণ হবলৈ কিয়নো সকলো লোক প্ৰতি বছৰে ৰৈ থাকে লতাশিল বিহু সম্ৰাগীৰ বাবে ৰৈ থাকে কিয়নো সবাতুকৈ ডাঙৰ আকৰ্ষণ গুৱাহাটী বিহু হলমিলনীৰ বিহু সম্ৰাগীৰ প্ৰতিযোগিতা আপোনাৰ ওচৰলৈ আহিছোঁ ভয়ংকৰ হল কালি নিশা ভয়ংকৰ ঘটনা প্ৰাকৃতিক দুৰ্যোগ আচলতে কোনো ৰখাব নোৱাৰে যি ধুমুহা বতাহ আহিলে বৰ মঞ্চ সম্পূৰ্ণৰূপে ভাঙি গৈছে আৰু আজি বিহু সম্ৰাগী অনুষ্ঠিত হোৱাৰ কথা আজি আমি বিহু সম্ৰাগী পাতিম বুলি থিৰাং কৰিছোঁ আমি যিমান পাৰোঁ চেষ্টা কৰিছোঁ যে আমাৰ পেণ্ডেলটো আকৌ নতুনকৈ যিখিনি পাৰোঁ চেষ্টা কৰি সজাম আৰু যদি ইনকেছ আমি নোৱাৰোঁ আমি ষ্টেজখন ধুনীয়াকৈ বনাই মেলি আমি কিন্তু বিহু সম্ৰাগীটো পাতিবৰ কাৰণে আমি থিৰাং কৰিছোঁ আমাৰ কমিটি কৰিব যে প্ৰাকৃতিক দুৰ্যোগলৈতো আমি মোকাবিলা কৰিব নোৱাৰোঁ তাৰপৰা ঈশ্বৰৰ ওচৰত প্ৰাৰ্থনা যাছোঁ জনাইছোঁ যে আমাৰ আজি সুন্দৰ বাতাৱৰণ এটা সৃষ্টি হওক যাতে সমূহ ৰাইজে সম্ৰাগীটো সুন্দৰকৈ উপভোগ কৰিব পাৰে হয় সমিতিৰ ফালৰ পৰা তেওঁলোকৰ এয়া মন্তব্য যিকোনো প্ৰকাৰে তেওঁলোকে চেষ্টা চলাব যাতে মঞ্চখন হ'লেও যাতে নিৰ্মাণ হৈ উঠে আৰু লতাশিল বিহু সমিতিয়ে যি বিহু সম্ৰাগী বছৰ বছৰ ধৰি তেওঁলোকে আয়োজন কৰি আহিছে সেই গৰিমা অক্ষুণ্ণ থাকক আৰু সেই লতা বিহু সম্ৰাগী পুনৰ অনুষ্ঠিত হ'ব আজি আমি চেষ্টা কৰি আছোঁ আজি যিকোনো উপায়েৰে আমি সম্ৰাগীৰ প্ৰতিযোগিতাখন চলাই নিম বুলি আশা কৰি আছোঁ যথেষ্ট আশাবাদী যথেষ্ট আত্মবিশ্বাসী লতাশিল বিহু সমিতিৰ যিসকল সুৰজিত ধন্যবাদ জনাইছো আপুনি দেখুৱাইছে আৰু ইতিমধ্যে কমিটিৰ তৰফৰ পৰা জনোৱা হৈছে যে যি বহু প্ৰত্যাশিত বিহু সম্ৰাগীৰ প্ৰতিযোগিতা গতিকে এই সম্ৰাগীৰ প্ৰতিযোগিতা মুকলি মঞ্চত হলেও অনুষ্ঠিত হ'ব কিন্তু যদিহে ব্যতৰে বিধি পথালি নিদিয়ে কিন্তু এই মুহূৰ্তত দেখুৱাইছো আমি যথেষ্ট ক্ষতি সাধন হৈছে।